ঈদৰ প্ৰাক মুহূৰ্তত বিলাসীপৰাত চোৰৰ তিখিল খিলনি, তিলাপৰাত আটক কুখ্যাত আন্তঃৰাষ্ট্ৰীয় চোৰ, তিলাপৰা মাছ বজাৰৰ কেছ কাউণ্টাৰৰ পৰা টকা চুৰি কৰি থকা অৱস্থাত হাতেলতে আটক দুধৰ খচুৰ, ধৃত চোৰৰ পৰা জব্দ আইফোন আৰু R15 বাইক। ঈদৰ বজাৰত দুধৰ্ষ চোৰে নেত্ৰ হৰণ কৰিছিল বিলাসীপৰা ৰাইজৰ। ধৃত চোৰটো ভাৰত বাংলাদেশ সীমান্তৰ ফুলবাৰীৰ মহিবুল হুছেইন বুলি জানিব পৰা গৈছে। বিলাসীপাৰা চহৰৰ মাহী লজত ৰুম ভাড়ালৈ চুৰি কাৰ্য চলাই আহিছিল কুখ্যাত চোৰ মহিবুল হুছেইনে। ৰাইজে চোৰটোক কৰায়ত্ত কৰি হালকুচাৰ অশেষ চমজাই দিয়ে। কাইলৈ আমাৰ ঈদ, আজি ৰাতিপুৱা এজন ল'ৰা চোৰ এটা আহি আমাৰ গদি কেছৰ পৰা তিলাপাৰা বজাৰত মাছ বজাৰত আহি তিলাপাৰা মাছ বজাৰত আহি আমাৰ কেছৰ পৰা কমচে কম তাত 1.5-2 লাখ টকা আছিল। তাৰপৰা তেওঁ থাপা মাৰি লগে তেওঁ 14-15 হাজাৰমান টকা লয়। লগে আমাৰ বেপাৰী এটা তাক হাতে লোটে ধৰে, তাক আৰু আমাক ঘৰত বহাই থওঁ। তাৰপিছত আমি এইটো পুলিচক খবৰ দিওঁ যাতে পুলিচে ইয়াক উচিত ব্যৱস্থা এটা লয়। আৰু এই ল'ৰাটো বিলাসীপাৰা মাহী লজ যিটো আছে তাত ৰুম ভাড়া লৈ তেওঁ এই চুৰি কাৰ্য চলাই আছে। ল'ৰাটোৰ লগত এটা আইফোন আছে, তেওঁ নিম্নতম তাৰ দাম 1,60,000-70,000, আৰু এটা R15 গাড়ী এটা আছে, কমৰ পক্ষে তাৰ দাম প্ৰায় 3 লাখ টকা এনেকুৱা হ'ব। এইটো যাতে আমি প্ৰশাসনে এইটো অনুৰোধ দিওঁ যাতে তাক এটা উচিত ব্যৱস্থা লয়, আৰু মাহী লষ্টত যাতে এনেকুৱা যদি মানুহ ভাড়া থাকে চুৰি কাৰ্য চলাই আছে সেইটো যাতে এটা সুব্যৱস্থা কৰে। এজনৰ নাম মহিবুল হুছেইন, তাৰ আধাৰ কাৰ্ডৰ পান কাৰ্ডৰ দেখিনে পাইছে তাৰ নাম চাউথ চালমাৰা ঘৰ, ৰুম ভাড়ালৈ চুৰি কাৰ্য চলাই আছে। ৰাতিপুৱা অচিনাকি ল'ৰা এটা, আমি এতিয়া তেওঁৰ আধাৰ কাৰ্ড লগত পাইছোঁ, আধাৰ কাৰ্ড মতে তেওঁৰ নাম হ'ল মহিবুল হুছেইন, দেউতাৰ নাম ৰবিউল হক, তাৰমানে মানিকাচৰ ডিষ্ট্ৰিক্ট ধুবুৰী, আৰু বয়স হ'ল 25 বছৰ। আমি তিলাপাৰা বজাৰত আমাৰ ইয়াতে 5টা মাছৰ গদি আছে। এই আমাৰ 3 নম্বৰ গদি মানে আমাৰ নিয়াৰেষ্ট গদি আলম শেখ, আমি 5টা গদিৰ মানুহ মাছ বিক্ৰী কৰি থকা সময়ত এই অচিনাকি ল'ৰাটো বাইক R15 নিও ৰাস্তাত হাই নেশ্যনেল ৰোডত একদম পশ্চিমফালে মানে ৰাখি আমাৰ আলম্বাৰ গদিত আহি কেছত হাত দি মানে কেছৰ পৰা পইচা ওলায় মানুহ টকা লৈ থকা অৱস্থাত তেওঁক হাতে নাতে চপিয়ান নামৰ বেপাৰীটো ধৰে আৰু এই ভাই ধৰে। তেওঁক আমি হাতে নাতে এটা আইফোন পালোঁ, আইফোনটোৰ দাম মিনিমাম 1,65,000, এটা গাড়ী আছে আৰ এন নিউ, তেওঁ মিনিমাম 2.5 লাখ টকা, আৰু আমি হেণ্ড কেছ পালোঁ 14,400 টকা। এতিয়া আমি আইনৰ সহায় ল'ম, পুলিচক মাতি আমি ইহঁতক পুলিচৰ হাতত গতাই দিওঁ। যি ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। Join BSc Nursing NGNN at St. Martha Institute of Nursing, Guwahati under SN Group of Institutions.